बंगाईगत छा को आधारशिला स्थापन करिल आजि मुख्यमंत्री सर्बानंद सोनोवाले सी आई डी एफ योजनार अधीन बंगाईगत बनवा हब छा को प्रकल्प बंगाईगर इको पार्क और ऊरते थका जलाशय गिलानर उन्नयन कोच राजवंशी गिलानर कृषि संस्कृति संरक्षण संवर्धन इत्यादि दिशा सहय हर बदे एक संग्रहालय स्थापन बंगाईगर विसर्जन घाटर सौंदर्य बर्धन बास स्थान निर्माण क्लक टावर निर्माण आधारशिला आदि उद्बोधन कर उक्त अनुष्ठान खाद्य और असामरिक जोान तथा ग्राहक परिक्रमा विभाग मंत्री फणीभूषण चौधरी नगर उन्नयन विभाग राज्य मंत्री पीयूष हजरीका उपस्थित थकिया बक्तव्य प्रदान कर अनुष्ठान बंगाईगांव जिला परिषद अध्यक्ष विजय सिंह राज्य ग्रामीण जीविका अभियान संचालक पार्थ मजुमदार बंगाईगांव जिलार उपायुक्त एम एस लक्ष्मीप्रिया प्राक्तन विधायक भूपेन राय समाजकर्मी हिमानी अधिकारी प्रमुखे गण्य मान्य व्यक्तिगिला उपस्थित थके श्रीमती मीरा वारी श्री मीराल नाथ श्री कमलुद्दीन श्रीमती अंजु दास श्रीमती निर्मला शुक्रदास श्रीमती दीपाली राय श्रीमती रत्ना कुमारी शाह श्री विष्णु शर्मा सांबादिक बंधुओं बीजेपी नेतृत्वाधीन मित्रजोटर राज्य सरकार आमार चमु साढ़े चार बस कार्यकाल प्रत्येक जिला শক্তিশালী ৰূপত গঢ় দিয়াৰ নিমিত্তে প্ৰয়াস কৰিছোঁ আৰু নামনি অসমৰ অন্যতম উল্লেখযোগ্য চহৰ হিচাপে প্ৰতিষ্ঠিত বঙাইগাঁৱত আমি চি আই ডিফৰ পৰা 100 কোটি টকা ব্যয় কৰি এইখন চহৰক আধুনিকভাৱে শক্তিশালী ৰূপত গঢ় দিয়াৰ প্ৰয়াস কৰিছোঁ আৰু ইতিমধ্যে আজি 5টা প্ৰকল্পৰ কাম আৰম্ভ হ'ল আৰু আপোনালোকে জানে কিছুদিনৰ আগতে এইখন বঙাইগাঁও জিলাতে যোগীঘোপাত 3000 কোটি টকা ব্যয় কৰি তাত মাল্টি মডেল লজিষ্টিক পার্ক এক্সপোর্ট ইম্পোর্টৰ কাৰণে তা উল্লেখযোগ্য ৰাষ্ট্ৰীয় পৰ্যায়ে তাত এটি কেন্দ্ৰ নিৰ্মাণ কৰাৰ কাম শুভাৰম্ভ হ'ল বৈতামাৰিটো 200 কোটি টকা ব্যয় কৰি এপিএলৰ ফৰ্মেলিন উৎপাদন কেন্দ্ৰ তাত প্ৰতিষ্ঠা কৰা হ'ল আৰু এইখন বঙাইগাঁৱতে ইঞ্জিনিয়ৰিং কলেজৰ কামো ইতিমধ্যে আৰম্ভ কৰা হৈছে এনেধৰণে আমি এইখন চহৰক যিহেতুকে নামনি অসমৰ উল্লেখযোগ্য চহৰ ইয়াত বিভিন্ন জাতি জনগোষ্ঠীয়ে বসবাস কৰে গতিকে এইখন চহৰক তেনেধৰণে শক্তিশালী ৰূপত আমি নিৰ্মাণ কৰাৰ বাবে দৃঢ়তাৰে আগবাঢ়িবলৈ সক্ষম হৈছোঁ আৰু এনেধৰণে শিলচৰ হওক ডিব্ৰুগড় হওক তিনিচুকীয়া হওক নগাঁও হওক লখিমপুৰ হওক ডিফু হওক হাফলং হওক বিভিন্ন চহৰক আজি ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামক সমমৰ্যাদা দি উন্নয়নৰ ক্ষেত্ৰত আগুৱাই নিয়াৰ প্ৰয়াস কৰিছোঁ আৰু এইখন চৰকাৰে যিমানখিনি আঁচনি এতিয়ালৈকে সফল ৰূপায়ণ কৰিছে কংগ্ৰেছৰ হয়তো 60 বছৰীয়া কাৰ্যকালত যদি তুলনা কৰা যায় আমাৰ যিটো কাম কৰাৰ যিটো গতি যিটো উন্নয়নৰ ক্ষিপ্ৰ গতি ইয়াৰ লগত তেখেতসকলৰ প্ৰায় 60 বছৰ কাৰ্যকালৰ কোনো তুলনা নহয় ইয়াৰ মূল কাৰণটো হৈছে যে এইখন চৰকাৰে স্বচ্ছতাৰে নিকা মানসিকতাৰে কাম কৰিছে আমি দুর্নীতির বিরুদ্ধে শক্তিশালী পদক্ষেপ লওয়ার বাবে আজি অসমৰ প্রতিটো পর্যায়ের নাগরিকে আজি তেখেতসকলৰ নামত আবন্টিত ধন শতকৰা 100% ভোগ কৰিবলৈ সক্ষম হৈছে মধ্যভোগীর যুগৰ অবহান ঘটোৱা হল দেয়ার ইজ নো মিডল ম্যান কালচার ইন আওয়ার সিস্টেম যেটো কংগ্রেসৰ কাৰ্যকালত আছিল ইন্দিরা আবাস যোজনার ক্ষেত্রতে হওক বা রেশন কার্ডের ক্ষেত্রতে হওক বা হিতাধিকারী নির্বাচিত ক্ষেত্রতে হওক বিভিন্ন ক্ষেত্রত কংগ্ৰেছৰ কাৰ্যকালত দুৰ্নীতি ভ্ৰষ্টাচাৰ থকাৰ বাবে বিভিন্ন পৰ্যায়ে বিভিন্ন শ্ৰেণীৰ লোকে প্ৰাপ্য অধিকাৰৰ পৰা বঞ্চিত হৈছিল কিন্তু আজি তাৰিখত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই স্বচ্ছতাৰে সততাৰে আজি দেশৰ প্ৰশাসন ব্যৱস্থাটো শক্তিশালী কৰাৰ বাবে আজি কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে অৰুণাচল প্ৰদেশৰ পৰা গুজৰাটলৈকে প্ৰতিখন ৰাজ্যত বসবাস কৰা প্ৰতিটো পৰিয়ালে আজি মৰ্যাদা সহকাৰে প্ৰাপ্য অধিকাৰ ভোগ কৰিবলৈ সক্ষম হৈছে আৰু মই আশা ৰাখিছোঁ যে আগন্তুক দিনত অসমৰ ৰাইজৰ সহযোগিতাত আমি নিশ্চিতভাৱে এইখন অসমক ভাৰতবৰ্ষৰ অন্যতম
শ্রেষ্ঠ রাজ্য হিসেবে গড় দিয়ার ক্ষেত্রে সফলতা অর্জন করব পারি। ইতিমধ্যে এই সন্দর্ভত রাজ্য সরকারের পৰা তৎপরতার সি আই ডিক নির্দেশ দিয়া হয়েছে আর সি আই ডি দল ইতিমধ্যে গিয়ে কাকপথার ধাবমান হয়েছে। গতি এই ক্ষেত্রে রাজ্য সরকার দৃষ্টিভঙ্গি খুব সুস্পষ্ট, যদি কোনোবা ইয়াত জড়িত আছে নিশ্চিতভাবে তাক কায়ত্ব করা হব, দৃষ্টান্তমূলক শাস্তি দিয়া হব, কোনো বাঁচি যাব নোৱাৰে। রাজ্য সরকার দৃষ্টিভঙ্গি স্পষ্ট, কারণ এইখন রাজ্যত আমি সাংবাদিকে নহয় প্রত্যেকগৰাকী নাগরিকে যাতে সন্মান সহকারে মর্যাদা সহকারে বসবাস করব পাৰে, ইয়াৰ প্ৰতি রাজ্য সরকার দায়বদ্ধতার দায়িত্ব সহকারে কাম করে আছে, কাম করে যাব।